নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, এইটো ভিডিঅ'ত আমি মৰিগাঁও ডিষ্ট্ৰিক্টৰ নৱম শ্ৰেণীৰ বছৰীয়া পৰীক্ষাৰ বিজ্ঞানৰ কুৱেশ্যন পেপাৰখন তোমালোকৰ সৈতে ডিছকাছ কৰিম। এতিয়া প্ৰথম কুৱেশ্যনটো কি আছে, কঠিনৰ পৰা জুলীয়া অৱস্থা পোৱা প্ৰক্ৰিয়াটো কোৱা হয়। ইয়াৰ শুদ্ধটো হ'ব অপশ্যন 4 বিগলন। বিটো কি আছে, তলৰ কোনটোৱে তিনডাল প্ৰভাৱ দেখুৱায়। ইয়াৰ শুদ্ধটো হ'ব অপশ্যন 1 গাখীৰ। চিটো আছে, তলত উল্লেখ কৰাবোৰৰ ভিতৰত কোনটো ধাতুৰ উদাহৰণ। ইয়াৰ শুদ্ধটো হ'ব ছডিয়াম অপশ্যন 1। ডিটো কি আছে, মৌলবোৰৰ বাবে এক অতি সুনিৰ্দিষ্ট অৰ্থবহ চিহ্ন ব্যৱহাৰ কৰা প্ৰথমজন বিজ্ঞানী হ'ল। ইয়াৰ শুদ্ধটো অপশ্যন 3 ডেল্টন। ইটো কি আছে, পটেছিয়াম আয়নৰ চিহ্ন হ'ল কে প্লাছ অপশ্যন হ'ব 2টো। এফটো কি আছে, মৌল এটাৰ সমস্থানিকবোৰৰ যাকে ইয়াৰ অপশ্যন হ'ব অপশ্যন 4 ভিন্ন সংখ্যক নিউট্ৰন থাকে। যিটো কি আছে, পৰমাণুৰ বহিৰ্তম কক্ষত থাকিব পৰা ইলেক্ট্ৰনৰ সৰ্বোচ্চ সংখ্যা হৈছে 8টা। এইচটো কি আছে, ডি এন এৰ কাৰ্যকৰী একক কি বুলি কোৱা হয়, জিন বুলি কোৱা হয় অপশ্যন 3টো হ'ব এইচ। আইটো কি আছে, তেজ হ'ল এবিধ অপশ্যন 2টো হ'ব সংযোজক কলা। তাৰপাছত জেটো কি আছে, অৰিজিন অফ স্পেচিছ গ্ৰন্থখনৰ ৰচক কোন আছিল, চাৰ্লছ ডাৰউইন। ইয়াৰ শুদ্ধটো হ'ব অপশ্যন 4 হ'ল অৰিজিন অফ স্পেচিছ। নেক্সট কেটো কি আছে, হৰণৰ ক্ষেত্ৰত তলৰ কোনটো সত্য। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, ই শূন্য হ'ব পাৰে। এলটো কি আছে, এম ভৰ বস্তু এটা ভি বেগেৰে গতি কৰিলে তাৰ ভৰবেগ হ'ব। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 4, এম ভি। এমটো কি আছে, আপেক্ষিক ঘনত্ব বুলি ক'লে আমি কি বুজিম, অপশ্যন 3টো হ'ব বস্তুৰ ঘনত্ব বাই পানীৰ ঘনত্ব। এনটো কি আছে, এ সুষম ত্বৰণেৰে গতিশীল বস্তু এটাৰ প্ৰাৰম্ভিক বেগ যদি ইউ, অন্তিম বেগ যদি ভি, হৰণ এ চৰি হৰণ এছ সংলগ্ন সম্পৰ্কটো হ'ল। ইয়াৰ শুদ্ধটো হ'ব অপশ্যন 2টো শুদ্ধ উত্তৰ হ'ব, ভি স্কুৱাৰ মাইনাছ ইউ স্কুৱাৰ ইকুৱেল টু এ এছ। অ'টো কি আছে, মগ আমাৰ মগজুৰ কোনো এটা শব্দৰ অনুভূতি হ'ল, এইটো হ'ব অপশ্যন 1টো হ'ব 0.1 ছেকেণ্ড পৰ্যন্ত স্থায়ী হয়। পিটো কি আছে, শব্দৰ দ্ৰুতি। ইয়াৰ পি ভি কম্পনাংক এফ আৰু তৰংগদৈৰ্ঘ্য লেমডাৰ মাজৰ সম্পৰ্কটো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন 4, ভি ইকুৱেল লেমডা এফ। কিউটো আছে, স্বাস্থ্যৰ আচল অৰ্থ, এইটো তোমালোকৰ কাৰণে এৰিলোঁ, তোমালোকে কমেণ্টত ইয়াৰ আনচাৰটো লিখি দিবা। আৰটো কি আছে, তলৰ কোনটো সৰীসৃপ শ্ৰেণীৰ অন্তৰ্ভুক্ত নহয়। ইয়াৰ শুদ্ধটো হ'ব অপশ্যন 2, মাছ। এছ হৈছে কিউটিন এবিধ, সেইটো হৈছে এটা মমজাতীয় পদাৰ্থ। টিটো আছে, তলৰ কোনটো ছডিয়ামৰ শুদ্ধ ইলেক্ট্ৰনীয় বিন্যাস। ইয়াৰ শুদ্ধটো হ'ব অপশ্যন 4, 2, 8, 1। নেক্সট ছেকশ্যন বিৰ পৰা মই ভিডিঅ'টো চলাই যাম, তোমালোকে কুৱেশ্যনবিলাক ভালদৰে মন কৰিবা।